পৰিছে হোনাবুৰ টলগেট ব্রেকিং নিউজ টলগেট বন্ধৰ দাবীত তীব্ৰ প্ৰতিবাদ মুখ্যমন্ত্ৰী প্ৰতিকৃতি দা মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিকৃতি দা স্থানীয় লোকক ভাড়া শাস্তি কৰাৰ অভিযোগতে প্ৰতিবাদ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰা হৈছে পাঁচ সংগঠনে দাহ কৰিলে মুখ্যমন্ত্ৰী আৰু পীযুষ হাজৰিকাৰ প্ৰতিকৃতি বিগ ব্ৰেকিং নিউজ দৃশ্যাংশ আহি পৰিছে প্ৰথমে দৃশ্যাংশ আগবঢ়াইছো আপোনালোকলৈ পুনাপুৰ টোল গেটত তীব্ৰ প্ৰতিবাদ টোলগেটখন বন্ধ কৰিবলৈ আমি বাৰম্বাৰ চৰকাৰক দাবী উত্থাপন কৰিছিলোঁ কিয়নো বিগত দুটা মাহে এইখন টোলগেটৰ কৰ্মচাৰীয়ে ডিমৰাবাসী ৰাইজৰ ওপৰত অমানসিক অত্যাচাৰ চলাইছে আমি বাৰম্বাৰ স্মাৰকপত্ৰ দিলোঁ মুখ্যমন্ত্ৰী মহোদয়ে কিন্তু আজি পৰ্যন্ত এইখন টোলগেট বন্ধ কৰাৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ কৰা নাই আৰু সংবিধান প্ৰদত্ত অধিকাৰ যি ৰাজপথেৰে আমি চলাচল কৰাৰ বাবে যি আমি সুচল ব্যৱস্থা সেই সুচল ব্যৱস্থা কৰি দিবলৈও চৰকাৰ প্ৰশাসনে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই তাৰ প্ৰতিবাদত আজি আমি সোনাপুৰৰ নিৰ্মাণ এনেধৰণে আমি পাঁচটা সংগঠন সমবেত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু এইখন টোলগেটৰ সৈতে সজোৰে উৎসাহিত হৈ থকা মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিকৃতি দাহ কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু অনতিপলমে এইখন টোলগেট বন্ধ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ আৰু 15 তাৰিখলৈকে কোভিড প্ৰট'কল আছে 15 তাৰিখ পাৰ হোৱাৰ পিছতে ধাৰাবাহিকভাৱে এইখন টোলগেটৰ বিৰুদ্ধে যে চৰকাৰে ৰাইজৰ দাবীসমূহ মানি নলয় তেনেহ'লে ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰা হ'ব প্ৰতিবাদ চাওক আমি প্ৰতিবাদ কৰি আহিছোঁ আজি প্ৰায় দুবছৰেই হ'ল গতিকে যোৱা 4 তাৰিখে 4 ফেব্ৰুৱাৰী ডি চি তাত মিটিং হৈছিলে আমি তাত এন এছ আইৰ মানুহ আৰু এই গেটখনৰ কৰ্তৃপক্ষ মানুহ আছিলে তেওঁলোকে কৈছিলে কি আমি কৈছিলোঁ কি এইখন গেট বন্ধ হ'ব লাগে আৰু যদি বন্ধ তেওঁলোকে নকৰে এইটো চৰকাৰৰ বিষয় আৰু তেওঁলোকে এই গেটখন বন্ধ নকৰালৈকে আমি ইয়াতে যিমানবোৰ যান বাহন আছিল ব্যক্তিগত হওক আৰু যিমান ব্যৱসায়ী হওক সকলো ফ্ৰী কৰিব দিছিলোঁ আৰু ডিমৰ ৰাইজে টেক্স নিদিয়ে ডিমৰ ৰাইজে টেক্স নিদিয়ে কিন্তু তেওঁলোকে কি কৰিলে তেওঁলোকে কৈছে আমি 2000 গাড়ী 5 এটা দিছোঁ গতিকে আমি এতিয়ালৈকে 2000 দিছোঁ তেতিয়া আমি ক'লোঁ চাৰ্কল অফিচাৰক আপোনালোকে লিষ্টখন পঠিয়াই দিয়ক হাস্যকৰ কথা আপোনালোকে জানিবনে তেওঁলোকে খেনুক দেখি উঠা বহা কৰে খেনুক দেখি দুৱাৰ মাৰে তেওঁলোকে আজি কি কৰিছে তেওঁলোকে 2000 লিষ্ট এখন দিব লাগে তেওঁলোকে 450 জনৰ লিষ্ট এখন দিছে গোটেইবোৰ মানুহ ৰহা নগাঁও আৰু মৰিগাঁও আমাৰ ডিমৰীয়াৰ পাছ নাই তাত গতিকে হাস্যকৰ কথা আৰু নেশ্যনেল হাইৱেক আমি কৈছোঁ যে আপোনালোকে এই ৰাস্তাটো ধুনীয়াকৈ মানে টোলগেট কৰ সংগ্ৰহ কৰিব পৰা অৱস্থালৈ নলালৈকে এইখন গেটখন বন্ধ কৰক যেতিয়াই যেতিয়া আমি চিঞৰিম কেতিয়া তেওঁলোকে বালিবোৰ চাফা কৰা আৰম্ভ কৰিছে আপোনালোকে দেখিছেনে আজি 2-3 দিনৰ পৰা বালিবোৰ চাফা কৰা আৰম্ভ কৰিছে ঘাঁহবোৰ কটা আৰম্ভ কৰিছে গতিকে তেওঁলোকৰ এইবোৰ মানে নাভূত নাচিত কাণ্ড চলিয়ে থাকিব গতিকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটাই হেৰি আমাৰ এটা আহ্বান আজি এই যে আমি প্ৰতিকৃতি দাহ কৰিলোঁ যে অনতি পলমে গেটখন তেওঁলোকে বন্ধ কৰক গতিকে ডিমৰাবাসী ৰখি নাথাকে 15 তাৰিখৰ পিছত আমাৰ এই আন্দোলন আকৌ তীব্ৰতৰ হ'ব বন্ধ কৰক
আছে।